আজি ডেলিভাৰী দিছে এখন আজি ওপেনিং ভিডিঅ'টোৱে কৰা হ'ব পিছত আপোনাৰ এছেম্বলিংটো বেলেগ দিন কৰা হ'ব আজি ওপেনিংহে কৰিব লাগিব পেকেজিংটো ঠিকেই আছে বৰ্তমান দেখাত কটাৰী এখন লাগিছে ৰ'বা আমাৰ ল'ৰাটো এইফালে চোৱা হাঁহি দিয়া আবিৰ ইয়াৰ কাৰণে অনা হৈছে সৰু স্পাইডাৰ মুখখন দেখাই পোৱা নাই আকৌ ইয়াত আছে ফোন নালাগে ভিতৰত কি ওলাই ৱাও আবিৰ এইফালে চাই কোৱা এনেকে খোলা My bicycle ko dia ako. Red color, ki color? Red color. Oh. Ikon ene ko ya. Wow. Sure. Ai se gede kon. Ato dia. Our new bicycle. Etu toolbox aru kiba kibi accessories bilang ase yate. Pisot etu sokatu handle. Sokatu pampu bharawa lagibo. Ada dulu dia. Oh, bah. Bos tu masam. Abi, Wow. Strap lah pakai guna ibu, plastik loh. Pakai ini tu baru ya. Kenapa lagi sih Abi? Lagi sih. Itu suka. This is Ada posi ase. Bye. Sokatu. Dia. Jis break lock tadi. Dia kahise. বেয়া নহ'ব কাৰণে কেপ লগাই দিছে এইটো এটা লাইট এফালৰ কেপ লগাই দিছে Wah, biti pun suka. তোমাৰ কাৰ্ডটো আৰু এখন চেকলিষ্ট আমাৰ চাইকেলখন ওলাই গ'ল Wow. আৰু কাটিব ৰ'বা থাকিব দিয়া নকবা কাটি নকবা আৰু নাই এইটো হেণ্ডেলডাল যে বেলেগ কৰিম হেণ্ডেলডাল বৰ সুন্দৰকৈ বান্ধি নাই লগাব লাগিব এইটা চাইকেলখন আমি পেকেটটোৰ ভিতৰত আৰু বেলেগ একো নাই Pakai kali gak dah dia. Kami betul. Protes mah. Tapi tuas bicycle nala kan ni? Mana bicycle hunsa? Aku bicycle hun.
এক্সেসৰিজবিলাক কি আহিছে চাব লাগিব। তোমাৰ বস্তু ইয়াত আছে। ইয়াতে চিটটো আছে, ইয়াৰে চিটটো চিল কৰি আহিব। আৰু এইকেইটা হ'ল আপোনাৰ এইটো ৰেঞ্চটো আৰু এলেংকি, এইকেইটা দি লগাব লাগিব। অপেনিং ভিডিঅ'টো আজিতো হৈ গ'ল, এতিয়া বাকী এছেম্বলিংটো পিছত কৰা হ'ব।